Good morning, apni ham purage aru apni ngi request koise niche de subscribe button thaka do dabai dewi. Thank you so much. Nagaland police kambra jakali national highway 2 viswema aru kuzama mojodeira ekta guwahati bound tata winger gari bitore ra 450 grams heroin durule parishiku ase aru du connection de ekta accused sabir khan kuina taike arrest kole parishiku na du khobor kona thaka apni ngi janai de ase amikhan laga state te accident hoala cases beshi huni thagade aru bi ekta afsos khobor aise ki jakali peramade ekta truck accident hoigina duijon manu laga mot hoisi kwas sources hisabte truck to beshi speed prajai dekhisi kwas to iniga hoado truck to balance na paigina rasta side te chutu sabji dukan thagade mari disi kwas aru iniga time de itu dukan ruki thaga ekta mota giwi mari digina gari logode 1 kilo rangkhang de iniga giri jesi kwas ইটো ট্রাক ভিতরে দুইজন মানুহ থাকিছে কোৱা আছে তাতে একজন দু হলে মৰিছে কোনা এনে খবৰ কৰি আছে আৰু দুসৰা একজন দু হলে হস্পিটেলতে থাকি আছে কোৱা আছে হলিবি ইটো বি ক্ৰিটিকেল কণ্ডিশ্যনতে থাকি আছে কৈছে আৰু ইটো ট্রাক পৰা দোকান ৰুকি থকা মানুহকে মাৰি দিয়া দু হলে অন দ্য স্পট মৰিছে কোৱা আছে পুলিচ খান এতিয়া ইটো মামলা ওপৰ ইনভেষ্টিগেশ্যনটো শুরু কৰিছে কোৱা আছে ইটো নিমিত্তে ডিটেইল ইনফৰমেশ্যন পাবছিদে আপোনাক ভাল ভাল জনাই দিব Former Nagaland Chief Minister and Veteran Congress Leader K.L. Chishibra Jakali State Government upor hamla kurigina kuishi ki Chief Minister Nipiriyo do huile 2018 laga salbar CM kurigina ahade itya tak iku state te iku botli du ane di nai kwas tai kuishi ki alak neighboring states khan do huile din bar din develop huase huli bi amikan la state government bra do huile botli ane lagan hoigina ulta corruption nepotism favoritism unemployment salary bi timing mana de aru ituigla noigina itia la government hoile center khan bra bosti khan gi ki development kurbo karne poisa dia khan bi sob khai dia ase kuina chishi bra niga chana she tai bra arbi kwado rio government bra naga manu khan gi doka dia ase kuish rio government hoile facilitator laga naam loigina sob naga manu la feelings opor khile dia ase kuina tai bra inia chana she ইটো ওপৰতে চিচিব্ৰা নাগালেণ্ড লিকুইড টটেল প্ৰহিবিশ্যন এক্ট NLTP এক্ট ওপৰত বি কথা কৈছে আৰু কোৱা আছে কি এইটো এক্টটো হ'লে তাইখন লগা টাইম দে আনিছে কোৱা আছে ইটো বি এছ চি জেমে লগা লিডাৰশ্বিপ আণ্ডাৰ আনে লগা আছে কৈছে আৰু তাৰে গভৰ্ণমেণ্ট খানৰা এইটো এক্ট ইমপ্লিমেণ্ট কৰিবলৈ লগা একো ডিমাকটিহে থাকে নাই কোৱা আছে হ'লে বি লেজিছলেটৰ্ছ খাংগে এইটো ল' আনিব কাৰণে জবৰদস্তি কৰাৰ পৰা তাইখানটো হ'লে পাব্লিক খান লগা হেচাপ পৰাহে এইটো এক্টটো আনিছে কোৱা আছে হলি বি এতিয়া লাগা চিটুৱেশ্যন কাৰেণ্ট চিটুৱেশ্যনটো চাইছে কোলে এইটো এক্টটো হ'লে নাম চাম হৈছে কোনা এনে তাইৰ পৰা কোৱা আছে তাই কোৱাটো হ'লে এইটো এক্ট ইমপ্লিমেণ্ট কৰাটো বেছি চাল হৈছে কোৱা আছে হলি বি এতিয়া তাক এইটো এক্টটো বেছি কণ্ট্ৰভাৰ্চিয়েল থাকি আছে কোৱা আছে আৰু এইটো গ্লান হৈ না লিডাৰ্ছ খান তাক প্ৰায় মধু খানটো বিগাই আছে কোৱা আছে তাই কৈছে কি ৰিঅ'টো হ'লে আমি খান লগা ষ্টেটে আলাক আলাক জেগাতে ৰিচৰ্ট খান খোলাই কিনা চলাই আছে কোৱা আছে আৰু এইটো ইটোখান চব জেগাতে কিচিম কিচিম মধু খানটো পাই আছে কোৱা আছে এইটো মাতলাব লিডাৰ্ছ খান তাক প্ৰায় NLTP এক্টটো হেচাপ নাথাকা হৈ যাইছে কোনা KLCC বা এনেয়া জনাইছে দ্য ছেকেণ্ড এডিশ্যন অফ নাগালেণ্ড অলিম্পিক এণ্ড পেৰালিম্পিক গেমছ 2022 কিন্তু জাকালি ইন্দিৰা গান্ধী ষ্টেডিয়াম দে শুরু কৰি দিছে এইটো দে ফাৰ্ষ্ট ফুটবল টুৰ্ণামেণ্ট মেচ ডিমাপুৰ আৰু ৱাখা মজুৰে খেলিয়াদো ডিমাপুৰ কামৰা ছয়টা গ'ল ৱাখা কাঙি দি কিনা জিতিলোছে ছেকেণ্ড মেচ টিমচাং আৰু কহিমা মজুৰে খেলিয়াদো কহিমা কামৰা সাতটা গ'ল দি কিনা টিমচাঙে হাৰাই দিছে ৰিচেণ্টলি ডিমাপুৰে এটা ট্ৰাক পৰা স্কুটি এটা গেম মাৰি দি কিনা লিয়া চাংমা কুইনা তাই লগা জান লুই কিনা থকা ওপৰতে দ্য ইৰালিবিল ভিলেজ কাউঞ্চিল খানৰা কোৱা আছে কি ইটো মাকিডো তাইখান লগা বস্তি মানুহ আছে কোৱা আছে আৰু জাকালি তাইখানৰা ইটো হাচাৰ ওপৰত কণ্ডেম কৰিছে কাউঞ্চিল খানৰা ইটো হাচা হোৱাৰ ওপৰত এতিয়া তাক বেছি আচৰিত লাগি আছে কোৱা আছে আৰু বেছি মন দুখতে থাকি আছে কোৱা আছে এইটো কাৰণে কাউঞ্চিল খানৰা কনচাৰ্ণ অথৰিটি খানগে এপিল কৰি আছে কি এইটো হাচা হোৱা ওপৰত ভাল পৰা ইনভেষ্টিগেশ্যন কৰিবলৈ কোৱা আছে আৰু একিউজ ওপৰত ল' হেচাৰ পৰা সাজা দিবলৈ কোৱা আছে আৰু দুগ্লান দুইগিনা কাউঞ্চিল বৰা কোৱা আছে কি ভিক্টিম লা ফেমিলি খাংগে জাষ্টিছ দিব নিমিত্তে একিউজকে বেল নাদিবি কুইনা ইনিয়া এপিল কৰি নাথাকা আপোনাকে জনাই দিয়া আছে নৰ্থ ইষ্ট ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন NESO লাগা আণ্ডাৰ বৰা জাকালি নাগা ষ্টুডেণ্টছ ফেডাৰেশ্যন NSF কামৰা তাইখান লা অফিচ বাহাৰতে এটা চিট ইন প্ৰটেষ্ট লৈছে কোৱা আছে তাতে তাইখানৰা এইটো চিট ইন প্ৰটেষ্টে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আৰু আছপা এক্ট নৰ্থ ইষ্ট পৰা আটাই দিবলৈ কোৱা আছে ইণ্টাৰ ষ্টেট বাউণ্ডেৰী ইছ্যু ওপৰতে চাই দিবলৈ কোৱা আছে আৰু অটিং হাচা হোৱা ওপৰতে ভিক্টিমছ খানগে জাষ্টিছ দিবলৈ ডিমাণ্ড কুইডাকছি কুইনা থকা আপুনি এইটো খবৰ জনাই দি আছে
Maharashtra Palghar district te jakali newborn twins bacha itia janam hoigina thaka bacha twins dui jundo hoile ama laga suku osorbra muri jai sheku ase aru jodi hoile hospital jawole gari rasta na thaka bra se kuina chane paise report hisab te ama do hoile time no punche gar bra bacha to ghor bra janam di di sheku ase toi du bra bacha aru ama la condition de hoile beshi bya halate thagi sheku ase aru hospital dilu jabo koli bi rasta na thaka bra bacha do hoile ghor bra মরিচে শিকো আছে আর আমাকে তো ফ্যামিলি মেম্বার্স কামরা 3 কিলোমিটার বুকি কিনা হসপিটাল দে লই শিকো আছে আর ইতিয়া ইতিয়া আমাদের হইলে ট্রিটমেন্ট লো আছে কিনা না খবর করে আপনাকে জানাই দিয়াস আজি লা খবর ইমানে থাকিছে আর ভিডিও খুশি পাইছে গলি দো লাইক আর শেয়ার করে দিবিনা এটি আপনাকে জানাই দিয়াস থ্যাংক ইউ